नमस्कार स्वागत जानसो टिम्पू बुरार फोन नम्बर दूटा बर्तमान बंध कर तो किहर कारण बंध कर सविशेष मैं अपना जानम बोलक आरम्भ करूँ भिडिओ प्रथम मैं डिम्पूदार लिखनी पढ़ी दीसूँ विद्या भगवान कसम खा कैसो जीखि कथा कब आसो लेभल इगो देखुए क्या ना एबार शुनकसुन मैं एक विपद पड़ी माने मोर जी दूटा फोन नम्बर आस बहुत आरो कोनोबाय मोर फोन नम्बर दूटा नि बहुत मानुहर माजो शेयर करि आसे व्हाट्सएप ग्रुप एसेट्रा जार बाबे मोर तात नन स्टप फोन आहि थका होइसे दुदिन मानुर पुरा एने उल्टा पुल्टा हुदे फोन करि दुटा माने प्रेंकलर नामत मोक फोन करि रेकर्ड करे फोन तो आरो जेतिया मय एने उल्टा पुल्टा कय फोन नकरिबोलै कओ हे रेकर्ड तु लइ गइ यूट्यूब फेसबुक दिए और कह मोर बोले लेभल से मुठते मोर शांति नोहा कर दिसे ए स्टेटास तो लिखी थकार समय तो मोर फोन तो पाँच बार मान बाजिल एबाबे मैं फोन नम्बर दूटा सम्पूर्ण भावे बंध कर गई आसो बहुत प्रब्लेम हम मोर ए दुटा नम्बर बंध कर ले जानो मैं कारण बहुत आसे ए दुटा नम्बर मोक फोन कर मयो करो विभिन्न कारण किन्तु उपाय ना इतना जो आपनलोके मोर लगत किबा कारण कन्टेक्ट करबो बिचारे प्लीज मोक डिम्पू बरुआ सिक्स @gmail.com मेल करक और कारण तो लेखक मैं तक मोर नतुन फोन नम्बर व्हाट्सएप नम्बर दिम जो क्या कारण धन्यवाद एगेन कैसो लेभल दिया ना जास्ट विपद पढ़ी सीम बंध करलो और कथाखे लिखिल नहले मोर लगते मोर फोन हिले जा ब्लास्ट हम एक कथा डिम्पू बरुआ लिख निश्चय आपनलोके कथाखिनि शुनिले आरु मय आपनलोकक एतिया जानाम असलते हरु इजारबरे कि करे डांगर इजारबरक माने लग पाबोले हाबियाख करे सपोज कि हल सपोज एतिया आपनार चनेलत 500 बा 1000 बा 2000 सब्सक्राइब आसे तो आपनलोकर एटा हपन थाके जे एदनाखन मय डांगर बा फेमस युट्युबारक लग पाम आरु तेते कि हबो मोर चनेलटु प्रमोट करिबो बा मोर भिडियोटु भिउज बाढ़िबो बा सब्सक्राइब बाढ़िबो तेतिया मय लाहे लाहे फेमस हम এনেকুৱা ধৰণৰ সপোন আচলতে সৰু ইউজাৰ্ছ বৰৰ সাধাৰণতে হয় আপোনালোকক জনাইছোঁ মই আৰু এটা কথা আপোনালোকক জনাইছোঁ চাওক চাপোজ আপোনাৰ 1 লাখ বা 2 লাখ ছাবস্ক্ৰাইবাৰ আছে তো এই ক্ষেত্ৰত কি হ'ব যেতিয়া সৰু ইউজাৰ্ছ মানে এটা ছাবস্ক্ৰাইব নথকা সৰু ইউজাৰ্ছবোৰে আপোনাৰ ওচৰত আহিব হয়তো আপুনি কিছু সংখ্যকৰ লগত ভিডিঅ' বনাব কিন্তু এইটো নহয় যে আপুনি সকলোৰ লগতে ভিডিঅ' বনাই থাকিব কাৰণ আপোনাৰ দায়িত্ব বাঢ়িব যিহেতু পাৰ ডে আপুনি ভিডিঅ' দিব লাগিব এইটো নহয় যে হয়তো বেলেগৰ ফোন ৰিচিভ কৰি থাকিব বা সৰু ইউজাৰবোৰক লগ ধৰিব তেওঁলোকৰ লগত ভিডিঅ' বনাই থাকিব গতিকে এই ক্ষেত্ৰতো নিশ্চয় এটা প্ৰব্লেম হ'ব পাৰে আপোনাৰ বা ধৰক ডাঙৰ ইউজাৰবোৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হয় ডিম্পুদাৰ ক্ষেত্ৰতো এনেকুৱাই প্ৰব্লেম হৈছে চাওক আৰু এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক মই কৈছোঁ এতিয়া আপোনালোকে বা সৰু ইউজাৰবোৰে কি কৰে ডাঙৰ ডাঙৰ ফেমাছ ইউটিউবাৰক লগ ধৰিব খোজে আৰু কি কৰে ডাঙৰ ইউটিউবাৰবোৰৰ ফোন নম্বৰ বিচাৰি বা লগ ধৰিব যি বহুত মানে নিজেও প্ৰব্লেমত পৰে আৰু সেই ডাঙৰ ইউজাৰবোৰকো মানে প্ৰব্লেমৰ সন্মুখীন কৰে তো এতিয়া কি হ'ল চাপ'জ নিজৰ টাইম লচ কৰি বা টোখামত কৰি থাকিবলৈ কিহৰ দৰকাৰ তাৰ সলনি নিজে নতুন নতুন টপিক চিন্তা কৰক বা নতুন নতুন কণ্টেণ্ট বনাবলৈ চেষ্টা কৰক কি জানিবা এদিনাখন আপুনিও ফেমাছ হ'ব পাৰে আপোনাৰো টেলেণ্ট আছে কি ঠিক এদিন হয়তো আপুনি কি হ'ব পাৰে যাক লগ পাবলৈ ইমান হাবাথুৰি খাবলগা হৈছে এদিন হয়তো আপুনি তাতকৈ বেছি ফেমাছ হ'ব পাৰে গতিকে নিশ্চয় এইখিনি ভিডিঅ' আপোনালোকে গম পালে মই যিখিনি কথা ক'লোঁ নিশ্চয় আপোনালোকে গম পালে আৰু মই আপোনালোকক আৰু এবাৰ কৈছোঁ সৰহত আপোনালোকৰ টেলেণ্ট আছে গতিকে আপুনি ফেমাছ মানুহক বা ফেমাছ ইউটিউবাৰক লগ ধৰিবলৈ গৈ গতিকে তেওঁলোকক ডিষ্টাৰ্ব হয়তো আপোনালোকে দিবলৈ চেষ্টা কৰিব নালাগে কাৰণ আপোনাৰ টেলেণ্ট আছে আপুনি নতুন নতুন কণ্টেণ্ট সৃষ্টি কৰক নতুন নতুন কণ্টেণ্ট চিন্তা কৰক নতুন নতুন ভিডিঅ' বনাওক আৰু এদিনাখন নিশ্চয় আপুনি তাতকৈ বেছি ফেমাছ হ'ব পাৰিব আৰু ডিম্পুদাৰ ক্ষেত্ৰতো এনেকুৱা প্ৰব্লেম হৈছিলে চাগে যাৰ কাৰণত ডিম্পুদাই সম্পূৰ্ণভাৱে নিজৰ নম্বৰ চেঞ্জ কৰিবলৈ বাধ্য হৈ গ'ল আৰু আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে ডাঙৰ ইউজাৰক ডিষ্টাৰ্ব নিদি আপোনালোকৰ নিজৰ টেলেণ্ট অনুযায়ী আপোনালোকে কণ্টেণ্ট ভাবক কণ্টেণ্ট সৃষ্টি কৰক আৰু নতুন নতুন ভিডিঅ' বনাই আপোনালোকেও ফেমাছ হ'বলৈ চেষ্টা কৰক থেংক ইউ ছ' মাছ আৰু মোৰ এই ভিডিঅ'টোক আকৌ আঘাত দিবলৈ বনোৱা নাই এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক মটিভেট কৰিব বিচাৰিছোঁ যাতে সকলোৰে নিজৰ টেলেণ্ট অনুযায়ী আপুনি ফেমাছ হ'ব পাৰে গতিকে আপোনালোকে নিশ্চয় ফেমাছ হ'ব পাৰিব আপোনালোকৰ নিজৰ টেলেণ্টৰ যোগেদিয়ে থেংক ইউ ছ' মাছ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে বেয়া কমেণ্ট নকৰিব থেংক ইউ ছ' মাছ মৰমত মাতিছো তোমাক জানে মনি তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি ও মৰমত মাতিছো তোমাক জানে মনি
কিয়নো তুমি মোক বলিয়া করিলা কিয়নো।